কেনেকে খং খাই আহিছে চোৱাচোন। চোৱা কথাটো তুমি ভালকে বুজিবলৈ চেষ্টা কৰা, তাইটো এজনী শিক্ষিত ছোৱালী। সেইকাৰণেতো মই ছিলেক্ট কৰিছো। কথাৰ গুৰি তাৰ মানে কৰবাত হাতত চৰিয়া এটালৈ ঘূৰি ফুৰিবিচোন, গৰমত গলিছে। বৈ আহিলে চৰিয়া পাতি ধৰিবি, আকৌ ফ্ৰিজত থলে গোট মাৰিলে ৰিফিল কৰিব পৰা যাব। ফেশ্বন সম্পৰ্কে তো জ্ঞানেই নাই। বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।